খাপতীয়া আঞ্চলিক উন্নয়ন সমিতি আৰু খাপতীয়া আঞ্চলিক উৎসৱ উদযাপন সমিতিয়ে কালি যুটীয়াভাৱে অত্যন্ত জরুরিভাবে সন্ধ্যা এক আলোচনাত মিলিত হোঁ। আর আলোচনা অনুযায়ী আমি যাকালি একটা ফেসবুক লাইভ আহিছিলো, তাতে আমি একটা কথা উল্লেখ করেছিল যে আজি আমি ঢকুয়াখানা জিলা মহিলা সমিতি আর খাপতীয়া আঞ্চলিক মহিলা সমিতি উদ্যোগত সমূহ খাপতীয়া অঞ্চলবাসী রাইজর সহযোগত সুনীল গগৈ দেবর রাজহুৱা আদ্য শ্রাদ্ধ পতা দিন ধার্য করা আছিল। কিন্তু যাকালি বিভিন্ন সংবাদ মাধ্যমত এটা বাতৰি সম্প্রচাৰ হৈছে, যিটো অর্ধদগ্ধ মৃতদেহ পোৱা গৈছিল সেই মৃতদেহটো সুনীল গগৈ নহয় বুলি পুলিশ প্রশাসনে সন্দেহ কৰিছে। আৰু সেই পুলিশ প্রশাসনে সন্দেহ কৰি সেই কথাটো সংবাদ মাধ্যমৰ আগত যথাসম্ভৱ ব্যক্ত কৰিছে আৰু অনানুষ্ঠানিকভাৱে ডিএনএ ৰিপৰ্টটো আহি সংবাদ মাধ্যমৰ হাতত পৰিছে বুলি কৈছে। আৰু যদি সেইটোৱে হয় তেনেহলে উক্ত মৃতদেহটো আছিল জাহাঙ্গীৰ হুসেন নামৰ এজন ব্যক্তি। গতিকে যিহেতু সুনীল গগৈ এতিয়াও মৃত নে জীৱিত সঠিক আমাৰ অঞ্চলৰ মানুহ কোনো নহয়, গতিকে আমি যদি জীয়াই আছে এজন জীৱিত মানুহৰ পেটকৰ্ম কেতিয়াও কৰিব নাপায়, সেইকাৰণে আমি এই অনুষ্ঠান ভাগি আমি স্থগিত ৰাখিবলৈ আহ্বান জনাইছিলো অসমৰ ৰাইজক আৰু ইয়াত উপস্থিত নহবৰ বাবে আমি আহ্বান জনাইছিলো। মানে সন্দেহ কৰে যে এইটো জাহাঙ্গীৰ হয় বুলি সেইটো আমি ক'ব নোৱাৰিম, সেইটো পুলিশ প্ৰশাসনে সিদ্ধান্ত কৰিব, এটা উচ্চপদস্থ বিষয়াৰ দ্বাৰা তদন্ত চলি আছে। গতিকে তদন্তৰ অন্তত যিটো ৰায় দিয়ে সেইটো আমি খাপতীয়া অঞ্চলৰ মানুহে মানি লবলৈ বাধ্য হ'ম। কিন্তু আমি এই মুহূৰ্তত সেইটো জাহাঙ্গীৰ নতুবা সুনীল গগৈ আমি ক'ব নোৱাৰিম।